নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল প্ৰধান শিক্ষকৰ পদ সৃষ্টিক লৈ বিশেষকৈ যুঁজধান স্থিতি অৱশেষত ৰাজ্য চৰকাৰক 15 দিনৰ সময়সীমা বান্ধি দিছে আৰু এই 15 দিনৰ ভিতৰত যদি শিক্ষকসকলৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি নকৰে তেনেহ'লে এক বিশেষ কাৰ্যসূচীৰ ব্যৱস্থা হাতত লোৱা হৈছে। শ্ৰদ্ধাসকল আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আজিৰ পেপাৰত হেডলাইনত প্ৰকাশ পোৱা বাতৰিৰ এই বিষয়ে ভালকৈ জানিব পাৰিব। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব। 19 জুলাইত শিক্ষা বিষয়াৰ হাতত অৰ্পণ কৰিব 300 টকাৰ দায়িত্ব বানচ গ্ৰহণ নকৰাৰ ঘোষণাপত্ৰ। প্ৰধান শিক্ষকৰ পদ সৃষ্টিক লৈ যুঁজধান স্থিতি গ্ৰহণ কৰিছে ৰাজ্যৰ প্ৰাথমিক শিক্ষকসকলে। এইবাৰ শিক্ষকসকলে বিশেষকৈ প্ৰধান শিক্ষকৰ পদ সৃষ্টি সংক্ৰান্তীয় কাৰ্যব্যৱস্থা গ্ৰহণ কৰিবলৈ 15 দিনৰ সময়সীমা ধাৰ্য কৰি দিছে। আগত 15 দিনৰ ভিতৰত যদি চৰকাৰে সমস্যাটো সমাধানৰ পথ প্ৰশস্ত নকৰে তেন্তে শিক্ষকসকলে অহা 19 জুলাইত ত্যাগ কৰিব চৰকাৰে যি 300 টকা দি আছে সেই 300 টকা দায়িত্ব। সেইদিনা শিক্ষকসকলে নিজ নিজ শিক্ষা বিষয়ৰ হাতত অৰ্পণ কৰি 300 টকাৰ দায়িত্ব বানচ গ্ৰহণ নকৰাৰ ঘোষণাপত্ৰ তেওঁলোকে উভতাই দিব। আজি অসম ৰাজ্যিক প্ৰশাসনিক শিক্ষা সন্মিলনী তেওঁলোকৰ সহযোগী সংগঠন নিখিল বড়ো প্ৰাথমিক শিক্ষক সন্থা সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজ আৰু সদৌ অসম ষ্টেট পুল শিক্ষক সন্থাই আনুষ্ঠানিকভাৱে ঘোষণা কৰে এই কথা। উল্লেখযোগ্য যে প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ নাই। এয়া শিক্ষকৰ সমস্যা নহয়, এই সমস্যা শিক্ষানুষ্ঠানৰ। গতিকে শিক্ষানুষ্ঠানৰ ৰাইজৰ সেয়ে ৰাইজে প্ৰাথমিক বিদ্যালয়ত প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰাটো বিচাৰে নে নিবিচাৰে তাৰেই মতামত গ্ৰহণৰ বাবে প্ৰাথমিক শিক্ষক সন্মিলনীয়ে যোৱা 6 জুনৰ পৰা 15 জুন 2023 চনলৈ 10 দিনীয়া গণস্বাক্ষৰ অভিযান কাৰ্যসূচী পৰিচালনা কৰিছিল। মাত্ৰ 10 দিনৰ ভিতৰত 1,43,198 গৰাকী লোকে স্বাক্ষৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীলৈ পদ সৃষ্টিৰ আবেদন জনাইছে। প্ৰাথমিক শিক্ষক সন্মিলনী আৰু সহযোগী সংগঠন নিখিল বড়ো প্ৰাথমিক শিক্ষক সন্থা সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজ আৰু সদৌ অসম ষ্টেট পুল শিক্ষক সন্থাৰ এটি প্ৰতিনিধি দলে জনতা ভৱনৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত স্বাক্ষৰসহ জমা দিয়ে। স্বাক্ষৰৰ টোপোলাসমূহ জমা দি সন্মিলনীৰ সভাপতি অখিল চন্দ্ৰ নাথ আৰু প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে এটা বিবৃতিত কয় যে ইতিমধ্যে ৰাজ্যৰ আৰু জিলা ভিত্তিক বিভিন্ন ছাত্ৰ সংগঠন, সকলো জাতি জনগোষ্ঠী, সাহিত্য সংগঠন, সমাজকৰ্মী, শিক্ষাবিদ, বুদ্ধিজীৱীয়ে অংশগ্ৰহণ কৰা মত বিনিময় সভাৰ প্ৰস্তাৱ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হৈছে আৰু বৰ্তমান খণ্ড ভিত্তিকভাৱে মত বিনিময় সভা চলি আছে। এই সভাসমূহ গ্ৰহণ কৰা প্ৰস্তাৱো মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা হ'ব। আনহাতে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ সমৰ্থনত সংগৃহীত প্ৰায় 1.5 লক্ষ গণস্বাক্ষৰ প্ৰদান কৰা হৈছে। এতিয়া 15 দিন অপেক্ষা কৰা হ'ব। যদি এই সময়ছোৱাৰ ভিতৰত সমস্যাটো সমাধানৰ বাট প্ৰশস্ত নকৰে তেন্তে 19 জুলাইৰ দিনা সাময়িকভাৱে পদহীন পদত কাম কৰোৱাই চৰকাৰে দিয়া 300 টকাৰ যি দায়িত্ব এই দায়িত্ব বানচ গ্ৰহণ নকৰাৰ ঘোষণাপত্ৰ নিজ নিজ শিক্ষা বিষয়ৰ হাতত অৰ্পণ কৰা হ'ব। অৱশ্যে নতুন দায়িত্ব গ্ৰহণ নকৰিলেও শিক্ষাৰ্থীৰ স্বাৰ্থৰ পূৰ্বৰ পৰা কৰি অহা সকলো কাম সুচাৰুৰূপে আগবঢ়াই যাব। প্ৰধান শিক্ষকৰ পদ আৰু সুকীয়া নিৰিখ থকা উচ্চ শিক্ষানুষ্ঠানৰ প্ৰধান শিক্ষকেও 300 টকাৰ দায়িত্ব বানচ লাভ কৰে। শিক্ষামন্ত্ৰীৰ পদহীন পদত কাম কৰোৱাই প্ৰাথমিক শিক্ষকক বিশেষকৈ দায়িত্ব বানচ 300 টকাৰ প্ৰদান কৰাটোৱে প্ৰধান শিক্ষকৰ মৰ্যাদাস্বৰূপে প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰা কাৰ্যক আশ্চৰ্য প্ৰকাশ কৰে। প্ৰয়োজনত পাঠদানৰ বাহিৰে সকলো কামৰ দায়িত্ব এৰি দিবলৈ সাজু বুলি সন্মিলনীয়ে দৃঢ়তাৰে ঘোষণা কৰি শিক্ষামন্ত্ৰীয়ে কোৱাৰ দৰে পদহীন পদত কাম কৰোৱাই কিয় লাখ লাখ টকাৰ আদান প্ৰদান কৰাই থকা হৈছে তাৰ তদন্ত ঘোষণা কৰিবলৈ আহ্বান জনোৱা হৈছে। সন্মিলনীয়ে মুখ্যমন্ত্ৰীক বিষয়টোক হস্তক্ষেপ কৰি শিক্ষামন্ত্ৰীৰূপে কৰি অহা বিভাগীয় সিদ্ধান্তক কাৰ্যকৰী কৰাৰ বাবে দাবী জনায়। গতিকে ছাত্ৰসকল ভিডিঅ'টোৰ মূল কথালৈ যদি আমি লক্ষ্য কৰোঁ, প্ৰথমতে তেওঁলোকৰ এই পদহীন পদত ৰাখি তেওঁলোকক লাখ লাখ টকা লেনদেন কিয় কৰা হৈছে
নিশ্চয় এইটো চৰকাৰীভাৱে এনেকুৱা কাম কোনো হ'ব নালাগে। এইটো তেওঁলোকৰ হেড পোষ্ট ক্ৰিয়েশ্যন কৰাৰ পিছতহে এইটো কৰিব লাগিছিল। আৰু লগতে বৰ্তমান পূৰ্বৰ পৰা যিসমূহ দায়িত্বত শিক্ষকসকলে নিয়োজিত হৈছিল, এই পূৰ্বৰ দায়িত্বসমূহ তেওঁলোকে কৰি যাব, সুচাৰুৰূপে কৰি যাব, তাৰ কোনো সন্দেহ নাই। কিন্তু এতিয়াৰ পৰা যদি নতুন কাম জাপি দিয়ে, তেতিয়ালৈকে এই শিক্ষকসকলে এই কামৰ পৰা সদায় বিৰত থাকিব। ইয়াৰ বাবে গণতান্ত্ৰিকভাৱে আন্দোলন কৰি থাকিব। কিয়নো শিক্ষা সেতু এপত কিছুমান পৰ্টেলত নাম ভৰাবলগীয়া কাম আছে, বা যি কম্পিউটাৰৰ নিচিনা কিছুমান ডাটা এণ্ট্ৰিৰ কাম, এই কম্পিউটাৰ ডাটা এণ্ট্ৰি কাম এই শিক্ষকসকলৰ হতুৱাই যি কৰাৰ ষড়যন্ত্ৰ চলি আছে, এইটো কেতিয়াও গ্ৰহণ কৰিবলৈ বা কাৰ্যকৰী কৰিবলৈ দিয়া নহ'ব। কিয়নো শিক্ষকসকল ডাটা অপাৰেটৰ নহয়, শিক্ষকসকল পাঠদানতহে গুৰুত্ব দিব। গতিকে এই শিক্ষকসকল নিশ্চয় কম্পিউটাৰ বা পৰ্টেলত এই ডাটাসমূহ ভৰাবলৈ হ'লে নিশ্চয় তেওঁ ডাটা অপাৰেটৰ হ'ব লাগিব। সকলো সময়খিনি তাতেই অপব্যয় কৰিব লাগিব। গতিকে এনেকৈ শিক্ষানুষ্ঠান চলিব নোৱাৰে। আৰু লগতে এই শিক্ষকসকলৰ প্ৰধান শিক্ষক হিচাপে তেওঁলোকক নিয়োজিত কৰিব লাগিব। কিয়নো শিক্ষানুষ্ঠান এখন চলিবলৈ হ'লে বিশেষকৈ তাৰ হেড প্ৰধান লাগিবই। গতিকে প্ৰধান শিক্ষক অবিহনে বিদ্যালয় এখন চলিব নোৱাৰে। আৰু লগতে যি 300 টকা দিছে, সেই 300 টকা নামমাত্ৰ। গতিকে শিক্ষকসকলৰ নিজৰ পকেটৰ পৰা অফিচত গ'লেই নিজৰ পকেটৰ পৰা পইচা আৰু খৰচ কৰিব লগা হয়, ভৰ্তি হৈ পৰে। গতিকে এই 300 টকা কোনো কামত নাহে। আজিকালি বাইকৰ অফিচত যাব লগা হ'লে মিনিমাম 1 লিটাৰ তেল যায়। 1 লিটাৰ তেলৰ দামেই 100 টকা। গতিকে মাহেকত খালি এবাৰে যোৱাই নহয়, ব্লকত বা অফিচসমূহত মাহেকৰ ভিতৰত প্ৰায় হেড টিচাৰে এসপ্তাহ নাইবা নিম্নতম 10 দিন যাবই লাগে নানান কামত। গতিকে এই 300 টকা নামমাত্ৰ দি তেওঁলোকে হাৰাশাস্তি কৰা হৈছে, অন্যায় কৰা হৈছে, প্ৰাপ্যৰ পৰা বঞ্চিত কৰা হৈছে। গতিকে প্ৰধান শিক্ষকৰ পদ সৃষ্টি অতি সোনকালেই যাতে কৰে, আমাৰ ইউটিউব তৰফৰ ফালৰ পৰা এটি অনুৰোধ মাননীয় শিক্ষামন্ত্ৰী আৰু মুখ্যমন্ত্ৰীগৰাকীলৈ। কিয়নো এই শিক্ষকসকল বহুদিনৰ পৰাই তেওঁলোকে কষ্ট কৰি এই পদহীন পদত কাম কৰি আছে। গতিকে তেওঁলোকৰ পদসমূহ গাইডলাইন অনুসৰি ছিনিয়ৰ বেচিছ অতি সোনকালে দিব লাগে। ধন্যবাদ।